আজি সোণালী মুৰ্গী পোৱালিখিনিৰ 27 নম্বৰ দিন আৰু 27 নম্বৰ দিনৰ এতিয়া বৰ্তমান আবেলিৰ সময় হৈছে। বৰ্তমান আবেলি প্ৰত্যেকটো দানা বাচনতে দি দিছিলোঁ অলপ অলপকৈ আৰু দানা দিয়াৰ পিছতে পানী দি দিছোঁ। যিহেতু আজি দুপৰীয়া পানী দিবলৈ নহ'লে সেইকাৰণে এতিয়া পানী দিছোঁ। অলপমান পানীত উৎপাত কৰি আছে পানী খাবলৈ আৰু ভিতৰৰ টেম্পাৰেচাৰ 34-35 ডিগ্ৰী এতিয়াই হৈ আছে। আবেলি সময়ত ৰ'দ ওলাইছিলে সেইটো কাৰণে। আৰু মুৰ্গীখিনি বৰ্তমান সকলো সুস্থ হৈ আছে, লাহে লাহে ডাঙৰ হৈ আছে।